নমস্কাৰ বন্ধুসকল, আসাম এক্সাম প্ৰিপাৰেশ্যন চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি বহুতেই ইম্পৰ্টেণ্ট এটা টপিক লৈ আহিছোঁ, একচুৱেলি টপিক দুটা লৈ আহিছোঁ, আমাৰ স্পৰ্টছ এণ্ড নাম্বাৰ অফ প্লেয়াৰ্ছ আৰু লগতে নেশ্যনেল গেমছ অফ ডিফাৰেণ্ট কাউণ্টিজ। আমি স্পৰ্টছৰ কোনটো খেলতনো কিমানজন প্লেয়াৰ থাকে আৰু লগতে আমাৰ কোনখন কোনখন দেশৰ নেশ্যনেল গেম ৰাষ্ট্ৰীয় খেলনো কি, আমি সেই সম্পৰ্কে লৈ আহিছোঁ। ইমান এটা দীঘল ভিডিঅ' নহয়, আপোনালোকে ভালদৰে গোটেইটো কমপ্লিট চাব আৰু লগতে আপোনালোকে এইখিনি যদি PDF আকাৰে লাগে তেতিয়াহ'লে টেলিগ্ৰামত জইন কৰিব, মই ডেছক্ৰিপশ্যনতে লিংকটো দি দিম। আমি GK-ৰ আৰু লগতে মেথছৰ ভিডিঅ' দি আছোঁ, আপোনালোকে সেইখিনিও চাব। যদি আপোনালোকে এই ভিডিঅ'খিনি ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু লগতে যদি কোনোবা নতুনকৈ আহিছে চেনেলটোলৈ তেনেহ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। আহক আজি আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ আজিৰ প্ৰথম আমি আলোচনা কৰিম স্পৰ্টছ এণ্ড নাম্বাৰ অফ প্লেয়াৰ্ছ, আমাৰ কোনটো আমাৰ টীমত বা কোনটো খেলতনো কিমানজন এটা টীমৰ ফালে এটা টীমতনো কিমানজন খেলুৱৈ থাকে সেইটো আমি পঢ়িম। আমাৰ প্ৰথমটো চাব, আমাৰ প্ৰথমটো স্পৰ্টছ এণ্ড নাম্বাৰ অফ প্লেয়াৰ্ছৰ ক্ষেত্ৰত পল' টীম। পল' টীমত আপোনাৰ পল' টীম মানে যে মানে এটা টীমৰ ফালে কথা কৈছোঁ, এটা টীমত কিমান চাৰিজন খেলুৱৈ থাকে। অ'কে, আৰু পল' টীমটো কি হয়, আমাৰ ঘোঁৰাত উঠি পেলাই খেলা বলৰ খেল হয় এটা। ইয়াত দেখিছে চিত্ৰ মই দেখুৱাই দিছোঁ, ঘোঁৰাত উঠি পেলাই আৰু এইফালে নিশ্চয় দেখিছে এইফালে এটা বল আছে আৰু সেই বলটো আৰু ষ্টিক লৈছে আৰু তেওঁলোকে মানে হকী টাইপ কিন্তু ঘোঁৰাত উঠি খেলে। অ'কে, আৰু আপোনালোকে টেক্সটো মনত ৰখাব, পল'ত কি হয়, পল'ত আমাৰ চাৰিটা আখৰ আছে। অ'কে, আৰু চাৰিটা এলফাবেট আছে আৰু সেই চাৰিটা এলফাবেট অনুসৰি আমাৰ এটা টীমত চাৰিজনকৈ খেলুৱৈয়ে খেলে। গতিকে এই টিক্স লগাই পেলাই আপোনালোকে পল'তনো কিমানজন খেলুৱৈ থাকে সেই টিক্স লগাই পেলাই আপোনালোকে এইটো মনত ৰখাব পাৰিব। তাৰপিছতে বাস্কেটবল, বাস্কেটবলত এটা টীমত কি হয়, পাঁচজন থাকে। বাস্কেটবলৰ মই এটা ছবিও দি দিছোঁ, কিন্তু আপোনালোকে নিশ্চয় জানেই বাস্কেটবল কেনেদৰে খেলে। আৰু লগতে বাস্কেটবলতনো এটা টীমত কিমানজন খেলুৱৈ থাকে এনেদৰে মনত ৰখাবলৈ আপোনালোকে কি কৰিব, বাস্কি মনত ৰখাব, বাস্কি BASK-ত কি হয়, টোটেল টিটটা দিব, টোটেল পাঁচটা আখৰ আছে আৰু সেই অনুসৰি পাঁচজন খেলুৱৈয়ে খেলে এই খেল। তেনেদৰে টিক্স লগাই পেলাই, মই টিক্সৰ কথাটো কৈছোঁ, টিক্স লগাই পেলাই আপোনালোকে এইটো মনত ৰখাব পাৰিব। আৰু ভলীবলত, ভলীবলত কি হয়, ছজন থাকে আৰু ভলীবলত আপোনালোকে ভলী মনত ৰখাব, ভলীত আমাৰ ছটা আখৰ আছে, সেই অনুসৰি ছজন প্লেয়াৰে খেলে এটা টীমত। আৰু কাবাডীত হৈছে কি, কাবাডীত সাতজন প্লেয়াৰে খেলে এটা টীমৰ ফালে আৰু কাবাডীত টোটেল সাতটা আখৰ আছে আৰু সেই সাতটা আখৰ অনুসৰি আপোনালোকে সাতজন প্লেয়াৰ হিচাপে বুলি মনত ৰখাব পাৰে। আৰু এই ভলীবল, ভলীবল হৈছে কি, ভলীবল হৈছে আমাৰ শ্ৰীলংকাৰ নেশ্যনেল গেমছ। নেশ্যনেল গেমছৰ বিষয়ে আমি শেষত আলোচনা কৰিম, গোটেই আমি ইম্পৰ্টেণ্ট দেশ কাউণ্টিকেইখনৰ নেশ্যনেল গেমছ আমি তালিকা বনাই থৈছোঁ। আৰু এই ভলীবল হৈছে কি, শ্ৰীলংকাৰ নেশ্যনেল গেম। আৰু এই কাবাডী হৈছে বাংলাদেশৰ নেশ্যনেল গেম, বাংলাদেশৰ। অ'কে, বাকী নেটবল, নেটবলত কি হয়, এটা টীমত সাতজন প্লেয়াৰ থাকে। আৰু আপোনালোকে সেইটো নেটবল শব্দটো আখৰকেইটা আছে সেই অনুসৰি আপোনালোকে এটা টীমত কিমানজন খেলুৱৈ থাকে সেইটো মনত ৰখাব পাৰিব, সাতজন। অ'কে, নেটবলটো মই চিত্ৰ দেখুৱাই দিছোঁ, নিশ্চয় দেখিছে এনেকুৱা ধৰণৰ খেল। তাৰপৰা আহিলে ৱাটাৰ পল', ৱাটাৰ পল'ত আমাৰ কি হয়, টোটেল সাতজন থাকে এটা টীমত। অ'কে, ৱাটাৰ পল' মই চিত্ৰত দেখুৱাই দিছোঁ, আপোনালোকে এইটো ভালদৰে চাব। নেক্সট আহিলে আমাৰ সাত নম্বৰত আহিলে আমাৰ খ'খ' খেল। খ'খ' খেলত আমাৰ এটা টীমতনো কিমানজন প্লেয়াৰ থাকে এইটো যোৱাবাৰ ADRE এক্সামত আহিছে, গতিকে আপোনালোকে এইখিনি মনত ৰখাটো বহুতেই প্ৰয়োজন হয়। আমাৰ এইখিনিৰ ভিতৰত আমাৰ এইবাৰ এটা হ'লেও কুৱেশ্যন আহিবই। আমাৰ খ'খ' খেলত কি হয়, এটা টীমত নজন থাকে। অ'কে, মনত ৰখাব, আৰু মই চিত্ৰ দেখুৱাই দিছোঁ, দেখিছে নহয় আমাৰ কি হয়, খ'খ' খেলত আমাৰ এটা টীমৰ আঠজন বহি পেলাই, তেওঁলোকে বহি পেলাই থাকে আৰু বাকী মাজত মানে কোৰ্টত আৰু বাকী এজনে বাহিৰত থাকে। আৰু আমাৰ আঠ নম্বৰত আছে বেছবল। বেছবলত আমাৰ এটা টীমত নজন থাকে। অ'কে, এটা টীমত নজন প্লেয়াৰ থাকে। আৰু এই বেছবল, যে বেছবলটো হৈছে আমাৰ USA-ৰ নেশ্যনেল গেম হয়, ইউনাইটেড ষ্টেটছ অফ আমেৰিকাৰ নেশ্যনেল গেম হয় বেছবল। আৰু বেছবলটো আমাৰ কি হয়, ক্ৰিকেটৰ দৰে অলপ একেই হয়, বল থাকে আৰু বেট থাকে, বেট মানে একচুৱেলি এডাল মাৰিৰ নিচিনা, আৰু কিন্তু ইয়াত উইকেট নাথাকে যেনিবা, আপোনালোকে ভালদৰে চাই ল'ব এইটো। টোটেল মুঠতে এইটোৱে মনত ৰখাব যে বেছবলত এটা টীমত কিমানজন প্লেয়াৰে খেলে, নজন, আৰু USA-ৰ এইটো হৈছে নেশ্যনেল গেম। বাকী আমি সকলোৱে জানো ফুটবলত আমাৰ এটা টীমত 11 থাকে, ক্ৰিকেটত 11 থাকে, হকীত 11 থাকে, আৰু ৰুগবি ফুটবল টীমত মনত ৰখাব, এইটো বহুত ইম্পৰ্টেণ্ট হয়, ৰুগবি ফুটবল টীমত এটা পাৰ্টিত অৰ্থাৎ এটা টীমত 15 খেলুৱৈ থাকে। মই তলত চিত্ৰ দেখুৱাই দিছোঁ, এইটো চাব ৰুগবি, আমাৰ বলটো কি হয়, অভেলটো নিচিনা আৰু বাকী সেইটো লৈ পেলাই মানে ফুটবলৰ নিচিনা একেই, সেইটো লৈ পেলাই মানে হাতেৰে গ'ল দিব লাগে, সেইটোৱেই বহুতেই ইম্পৰ্টেণ্ট হয়। আপোনালোকে এই 12 খেলৰ এটা টীমতনো কিমানজনকৈ খেলুৱৈ থাকে এইটো ভালদৰে মনত ৰখাব। বাকী আমি এতিয়া আহিম নেশ্যনেল গেমছ অফ ডিফাৰেণ্ট কাউণ্ট্ৰিজ। আমাৰ বিভিন্ন ধৰণৰ আমাৰ যিখিনি ইম্পৰ্টেণ্ট কাউণ্ট্ৰিজ আছে, সেই ইম্পৰ্টেণ্ট কাউণ্ট্ৰিকেইখনৰ
আৰু আমাৰ নেশ্যনেল গেমছ অৰ ৰাষ্ট্ৰীয় খেল কেইটাৰ বিষয়ে জানো আহক। আমাৰ ইণ্ডিয়াৰ নেশ্যনেল গেমছ হৈছে ফিল্ড হকী। অ'কে, ফিল্ড হকী এইটোৱে কৈছে হকী একচুৱেলি, ফিল্ড হকী মানে আইচ হকী, আইচত খেলা হকীও আছে, সেইটো কাৰণে আমি ফিল্ড হকী দিছোঁ, আৰু কাৰণ হকী ফিল্ডত খেলে। আৰু ইৰাণৰ হৈছে ৰেষ্টলিং, ৰেষ্টলিং হৈছে ইৰাণৰ নেশ্যনেল গেমছ। অ'কে, ইণ্ডোনেছিয়াৰ বেডমিণ্টন, অষ্ট্ৰেলিয়া আৰু ইংলেণ্ড দুইখন দেশৰেই নেশ্যনেল গেম হৈছে ক্ৰিকেট, আৰু পাকিস্তানৰ আমাৰ ইণ্ডিয়াৰ সৈতে একে ফিল্ড হকী হৈছে সিহঁতৰ নেশ্যনেল গেম, আৰু শ্ৰীলংকাৰ নেশ্যনেল গেম হৈছে ভলীবল। ৰাছিয়াৰ বেণ্ডি হয়, আৰু ৰাছিয়াৰ এই বেণ্ডি হৈছে এটা আইচত খেলা হকী খেলেই হয়। অ'কে, আইচ হকী বুলি এটা আইচ হকী টাইপৰ খেল বেণ্ডি। আৰু স্কটলেণ্ডৰ হৈছে গল্ফ আৰু ৰুগবি, গল্ফ আৰু ৰুগবি দুয়োটাই হৈছে স্কটলেণ্ডৰ নেশ্যনেল গেমছ। USA ইউনাইটেড ষ্টেটছ অফ আমেৰিকাৰ নেশ্যনেল গেম হৈছে বেছবল, আৰু মই বেছবলৰ কথা ক'লোৱেই। চাইনাৰ হৈছে টেবুল টেনিছ নেশ্যনেল গেমছ, বাংলাদেশৰ কাবাডী, ফ্ৰান্সৰ ফুটবল, কাৰণ ফ্ৰান্সৰ ফুটবলটো বহুত জনপ্ৰিয় হয়, কানাডাত আইচ হকী, অ'কে, আৰু ভূটানত আৰ্চাৰী, আৰ্চাৰী যিটো ধনুকাৰ খেল, আৰু স্পেইনত হৈছে বুল ফাইটিং। আমাৰ এইকেইটাই হৈছে ইম্পৰ্টেণ্ট খেল আৰু নেশ্যনেল গেমছ হয় আমাৰ বিভিন্ন আমাৰ যিখিনি ইম্পৰ্টেণ্ট কাউণ্ট্ৰিজ আছে সেইখিনিৰ। গতিকে আপোনালোকে এইখিনি মনত ৰখাব, আমাৰ এইখিনিৰ ভিতৰত আপোনালোকৰ দুটা কুৱেশ্যন কমন আহিবই, নেশ্যনেল গেমছৰ ওপৰতো আহিব পাৰে বা টীমৰ কিমানটা, এটা খ খ হওক বা আমাৰ ৱাটাৰ পল'ই হওক, এটা টীমনো কিমানজন খেলুৱৈয়ে খেল খেলে সেইটোৰ বিষয়ে আহিব পাৰে। আমাৰ পৰীক্ষাত প্ৰত্যেকটো পৰীক্ষাতে এনেকুৱা এটা কুৱেশ্যন আহি আছে, গতিকে এইখিনি ভালদৰে আপোনালোকে মনত ৰখাই ল'ব। আজিৰ ভিডিঅ'টো ইমানেই, যদি আপোনালোকে ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু লগতে যদি কোনোবা নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।